বৰহাট গাঁও পঞ্চায়তত ঠিকাদাৰৰ বিৰুদ্ধে আদিবাসী ছাত্ৰ সন্থাৰ তীব্ৰ গৰিহণা। চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ বৰহাট গাঁও পঞ্চায়তত বৃহৎ কেলেংকাৰী। পথৰ ওপৰত থকা অৰ্ধনিৰ্মিত এটা কালভাৰ্টক লৈ চৰাইদেউ জিলা আদিবাসী ছাত্ৰ সন্থা জাঙোৰ খাই উঠিছে। উল্লেখ্য যে ঐতিহাসিক ধুদৰালিৰ পৰা ডাঙৰিকুমাৰ গাঁৱৰ লগত সংযোগী একমাত্ৰ খেৰণি পথটো গড়কাপ্তানি বিভাগৰ লগতে পঞ্চায়ত প্ৰতিনিধিৰ অমনোযোগিতাৰ বাবে দিনে দিনে শোচনীয় অৱস্থাৰে পতিত হোৱাৰ পৰিলক্ষিত হৈছে। আনহাতে পথৰ ওপৰত নিৰ্মাণ কৰা কালভাৰ্ট ফাটি যায়। তদুপৰি স্থানীয় দুজনমান ঠিকাদাৰে আজি পৰ্যন্ত কালভাৰ্টটো পথৰ লগত সংযোগস্থলীত মাটি নিদি সম্পূৰ্ণ নকৰাৰ বাবে ৰাইজে জীয়াতু ভুগিব লগা হৈছে। অচিৰে পথৰ ওপৰত থকা কালভাৰ্টটো নিৰ্মাণ কৰিবলৈ আদিবাসী ছাত্ৰ সন্থাই দাবী জনাইছে। আজি আমি ইয়াত এক নং চুন্দাৰ যি তিতলাগড় ধুদুৰালিৰ পৰা আমাৰ ডাঙৰিকুমাৰ যি সংযোগীৰ পথ, এই পথখন আমি দেখিবলৈ পাইছোঁ যে দীৰ্ঘদিনৰ পৰা যি আমাৰ এই ৰাস্তাখন খান্দি দিছে। খান্দি দিয়াৰ পাছত বহুত দিন হৈ গ'ল, এতিয়া খান্দি দিয়াৰ পাছত মানে একো কালভাৰটো আনিছিলে বহাইছিলে আৰু ভালকৈ বহুৱাও নাই। আৰু আমি ইয়াত দেখিবলৈ পাইছোঁ যে বহুত দিনৰ পৰা ইয়াত কালভাৰ খান্দি কিনে কমপ্লিট কৰা নাই, মাটি সম্পূৰ্ণ দিয়া নাই। আমি বাৰম্বাৰ আমি আমাৰ যি বৰহাট গাঁও পঞ্চায়তৰ সভাপতিগৰাকীক আমি বাৰম্বাৰ অনুৰোধ কৰাৰ পাছত আজি পৰ্যন্ত আমাৰ এই কামখিনি সম্পূৰ্ণ হোৱা নাই। গতিকে আমি আহ্বান জনাওঁ যে অসম চৰকাৰক এইবিলাক ঠিকাদাৰ যি লৈছে আৰু নিজৰ মই মতালিলে কামবিলাক কৰিছে, সেই ঠিকাদাৰসমূহক নাকি লগাবৰ কাৰণে আমি এক নং চুন্দা গাঁৱৰ ৰাইজৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। বৰহাটৰ পৰা ৰুস্তম গগৈ ৰিপৰ্ট, অসম টুডে'।